राजधानी सम्प्रसारण विषयटक लमी जो कईबा बस धारावाहिकभवे आम विरोधित और जिको मूल्य विनिमय राजधानी क्षेत्र उन्नयन प्राधिकरण आईन बिल करोरदार आंदोलन अब्याहत रखी तो आम कथा कारण उन्नयन विरोधी नमी उन्नयन विचार कि राजधानी सम्प्रसारण दौरे एट इन बृह डांगर एन एक प्रजोज्य हो राज्य सरकार जी एक्टर जरिए আমি ভোগ কৰি থকাৰ যি সমূহ চৰকাৰী ব্যৱস্থা আছে এই গোটেই ব্যৱস্থাবিলাক কিন্তু নৎসাত হৈ যাব এই গোটেই ব্যৱস্থাবিলাক কিন্তু ধ্বংস হৈ যাব তাৰে ভিতৰত আমাৰ মাটি বাৰী সংৰক্ষণৰ বাবে যি 1886ৰ দশম অধ্যায়ৰ আধাৰত যি বেল্টন ব্লকৰ ব্যৱস্থা আছে এই ব্যৱস্থাটো কমপ্লিটলি মানে এইটো ধ্বংস হৈ যাব এই আইনখন সংৰক্ষণমুক্ত হ'ব লগে লগে ইয়াৰ মাটি বাৰী সম্পত্তি সকলোসমূহ তিৱাৰ জনজাতি হাতৰ পৰা হেৰাই যাব অৰ্থাৎ এটা বিচ্ছিন্ন জনগোষ্ঠীলৈকে আমি ৰূপান্তৰ হ'ম আৰু দ্বিতীয় কথাটো হৈছে যে এই আইনখনৰ জৰিয়তে আমাৰ যি ভাষা যিহেতু মাটি নাথাকিব মাটি নথকা লগে লগে ইয়াৰ ভাষাৰ কলা সংস্কৃতি সাহিত্য এই সকলোবোৰ ইতিহাসৰ পৰা আমি কিন্তু হেৰাই যামগৈ গতিকে যিহেতু আমি এই আইনখন প্ৰযোজ্য হোৱাৰ বিনিময়ত জনগোষ্ঠীৰ সকলো ইতিহাসে ধ্বংস হ'ব গতিকে তেনে এখন আইন আমি কেতিয়াও কামনা নকৰোঁ যিকোনো মূল্য বিনিময়ত এই আইনখন আমি বাতিলৰ কাৰণে জোৰদাৰ আন্দোলন কৰিছোঁ আন্দোলন চলি আছে আন্দোলন চলি থাকিব আৰু এই আন্দোলন যিকোনো পৰ্যায়লৈকে আমি উত্তৰণ ঘটাৰ কাৰণে আমাৰ নেতৃত্ব আমি প্ৰদান কৰিম এই জাতীয় মহাসভা অনুষ্ঠিত কৰাৰ মূল কাৰণটো হৈছে যে আমাৰ যিবিলাক অমীমাংসিত সমস্যাবিলাক আছে এই সমস্যাবিলাক একত্ৰিতভাৱে শিল্পী সাহিত্যিক লেখক কৰ্মচাৰী চাকৰিয়াল সকলোকে মিলি শ্ৰমিক সকলোকে লৈ পেলাই আমি এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে এটা পথ উলিয়াবৰ কাৰণে আজি এই মহাসভাখন অনুষ্ঠিত কৰা হৈছে আৰু ইতিমধ্যে আমাৰ প্ৰায় বুদ্ধিজীৱীসকল বা শিক্ষিত সমাজসকল প্ৰফেচৰসকল তেওঁলোকে ইয়াত উপস্থিত হৈছে কৰ্মচাৰীসকল উপস্থিত হৈছে তেখেতসকলৰ মন্তব্য দি আছে আমার যা সমস্যা আছে সেই সমস্যাবিলাক সন্দর্ভত বিশেষভাবে কষ্ট অনুসূচী সাহিত্যখনের সংগ্রামের উপর আর ইয়াত রাজধানী সম্প্রসারণ করা বিষয়টির উপর মতামত দিছে আর সেই মতামতের ভিত্তিতে আমি কিছু প্রস্তাব গ্রহণ করিম আর পরবর্তী পর্যায়ত যে সংগ্রাম হবো এই সংগ্রামট কেনধরণে আগবাড়ি আজি এই আমি নির্ধারণ করি এই তিওয়া জাতীয় মহাসভাত সকল জেলার যত তিওয়া সকল বহবাস করে আছে বিশেষভাবে আমার মধ্য তথা উজনি ধেমাজি আর ইফালে লক্ষিমপুর তেনেকে সকলো ঠাইৰ পৰা আমাৰ প্ৰতিনিধি ইয়াত আহিছে আর বিশেষভাবে মেঘালয়ৰ পৰা প্ৰতিনিধি আহিছে আর দুজনক ৰজাই ইয়াত অংশগ্রহণ কৰিছে এতিয়ালৈকে আৰু অহা কথা আছে আহিব লিখিতভাৱে এখন আছে যদিও আসলে আমি আৰু এই প্ৰস্তাৱনা লিপিবদ্ধ হৈ থকাৰ বিষয় তাৰে ভিতৰত আমি আমন্ত্ৰিত অতিথি হিচাপে মৰিগাঁও জিলাখন যদি বিশেষ তেখেতলোকৰ চৰকাৰী কাৰ্যসূচী থকাৰ যদি এই মুহূৰ্তলৈ ব্ৰহ্মপুত্ৰ মাধৱ প্ৰত্যাগন্ত সভাত উপস্থিত হৈ থকা প্ৰথমেই মুখী আৰু ইতিমধ্যে প্ৰতিবেদন পাঠ কৰিছে প্ৰস্তাৱন কৰি আহিছে আমাৰ বিভিন্ন জাতীয়